পেঙেৰিৰ টেকেৰি গাঁৱতে ৰিকভাৰিং এডিক্টসকলৰ আদৰণীয় পদক্ষেপ। এসময়ত যুৱকসকলে বিভিন্ন নিচাৰ কবলত পৰি নিজৰ লগতে সমাজৰ ক্ষতি কৰিছিল। সেইসকল যুৱকে মূল সুঁতিলৈ ঘূৰি আহি অঞ্চলটোৰ কাৰণে হৈ পৰিছে আদৰ্শস্বৰূপ। কিয়নো দুই বছৰ পূৰ্বে টেকেৰি গাঁৱত উইংছ অৱ চেঞ্জ নামৰ এটা ক্লাব খুলি লৈছে ন ন কাৰ্যসূচী। শেহতীয়াকৈ নিজা ক্লাবতে দিছে বিনামূলীয়া গ্ৰীষ্মকালীন পাঠদানৰ লগতে গাঁৱৰ 48গৰাকী কীৰ্তি শিক্ষাৰ্থীক আনুষ্ঠানিকভাৱে অভিনন্দন জনায়। অনুষ্ঠানত উপস্থিত থাকে অসম সাহিত্য সভাৰ সুমন মৰাণ, তিনিচুকীয়া হিউমেনিটি ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক মহেন্দ্ৰ বৰুৱা, টেকেৰি মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰাক্তন প্ৰধান শিক্ষকৰ লগতে বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকল এই অনুষ্ঠানত উপস্থিত থাকে। জৰিয়তে আজি টেকেৰি ইন্দপুৰ যুৱ সংঘৰ আৰু উইংছ অৱ চেঞ্জ গ্ৰুপৰ যৌথ উদ্যোগত এদিনীয়া কাৰ্যসূচীৰে এই বৰ্ষৰ উচ্চতম মাধ্যমিক পৰীক্ষাৰ উত্তীৰ্ণ শিক্ষাৰ্থীসকলক 48গৰাকী শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱা হয়। এই অনুষ্ঠানত উইংছ অৱ চেঞ্জ গ্ৰুপৰ মিটিঙৰ ৰুমৰ প্ৰাংগণত আজি অসম সাহিত্য সভা সমীক্ষা কৰি সুমন মৰাণ ছাৰকে সমীক্ষা কৰি বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকল উপস্থিত থাকে আৰু এই টেকেৰি পিছ পৰি থকা অঞ্চলটোৰ শৈক্ষিক উন্নতিৰ ক্ষেত্ৰত আমি আগবাঢ়িব বিচাৰিছোঁ। আমাৰ এই পিছ পৰি থকা অঞ্চলৰ পৰা ছাত্ৰ ছাত্ৰীসকলে কিমান কষ্ট আৰু বহুত দূৰ পৰ্যন্ত চাইকেল আৰু যাতায়াতৰ অসুবিধাৰ ক্ষেত্ৰত আমাৰ পিছ পৰি থকা অঞ্চলৰ পৰা কষ্টৰ মাজেৰে পাৰ কৰা শিক্ষাৰ্থীসকলক আমি অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ। ইয়াকে এই অনুষ্ঠানত উপস্থিত থকা বিষয়ববীয়াসকলক ইয়াৰ মাজেৰে আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু শিক্ষাৰ্থীসকলকো অনাগত দিনত ভাল ফল দেখুৱাই নিজৰ গাঁওখনৰ লগতে অঞ্চলটোৰ লগতে দেশখনৰ উন্নতিত অৰিহণা যোগাবলৈ আমাৰ ইয়াৰ দ্বাৰাই অনুৰোধ জনালোঁ। আৰু আজি এই সভাৰ পৰাই আমাৰ উইংছ অৱ চেঞ্জ গ্ৰুপ মিটিং ৰুমৰ প্ৰাংগণত যি সভা অনুষ্ঠিত হয় এই সভাত আমাৰ যুৱ সংঘৰ বিষয়ববীয়াসকলৰ লগতে আমাৰ উইংছ অৱ চেঞ্জ গ্ৰুপৰ বিষয়ববীয়াসকলে একেলগ হৈ আমি নিজৰ গাঁওখনৰ শৈক্ষিক সামাজিক ক্ষেত্ৰত কাম কৰি যাম বুলি প্ৰতিশ্ৰুতিবদ্ধ হ'লোঁ। ধন্যবাদ। ব্যুরো রিপোর্ট, অসম টুডে।